নমস্কাৰ সকলোকে পুনৰবাৰ স্বাগতম জনালো। আজি আমি আলোচনা কৰিবলৈ লৈছো পলিটেকনিকৰ কোৰ্সসমূহৰ সম্পৰ্কত। যিসকল ছাত্ৰ-ছাত্ৰীয়ে ডিপ্লোমা ইন ইঞ্জিনিয়াৰিং এণ্ড টেকনলজিক্যাল কোৰ্সবিলাক কৰিম বুলি ভাবি আছা সেইসকল ছাত্ৰ-ছাত্ৰীৰ বাবে আজি ভিডিঅ'টো যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব। যিহেতু বহুতো ছাত্ৰ-ছাত্ৰীয়ে SSLC পাছ কৰাৰ পাছত হায়াৰ সেকেন্ডাৰী কমপ্লিট কৰি পলিটেকনিক পঢ়িব বিচাৰা বা SSLC পাছ কৰি বহুতো ছাত্ৰ-ছাত্ৰীয়ে পলিটেকনিকৰ এই কোৰ্সসমূহ কৰিব বিচাৰা। গতিকে এই কোৰ্সসমূহৰ বাবে তোমালোকে কোড আবেদন কৰিবা আৰু কেতিয়াৰ পৰা অনলাইন হ'ব, লাষ্ট ডেট কেতিয়া, ফিজ কিমান, বয়স কিমান সেই সম্পৰ্কে সবিশেষ তথ্যখিনি তোমালোকে আজি ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিবা। এখন হ'ল এডুকেশ্যনেল নটিচ ফৰ এডমিশ্যন ইনটু 3-year ডিপ্লোমা ইন ইঞ্জিনিয়াৰিং এণ্ড টেকনলজি courses for the session 2025-26 তিনি বছৰীয়া ডিপ্লোমা ইন ইঞ্জিনিয়াৰিং টেকনলজি যিবিলাক কোৰ্স হয় সেই কোৰ্সসমূহৰ বাবে ইতিমধ্যে ষ্টেট গভৰ্ণমেণ্ট পলিটেকনিক্স অফ আসামৰ তৰফৰ পৰা 2025-26 বৰ্ষৰ বাবে অনলাইনৰ ডেট ঘোষণা কৰা হৈছে। এতিয়া যদি তোমালোকে এপ্লাই কৰিব বিচাৰা তেতিয়াহ'লে www.dte.assam.gov.in এই ৱেবছাইটত গৈ তোমালোকে অনলাইন কৰিব পাৰিবা আৰু অনলাইন আৰম্ভ হ'ব 19 মে'ৰ পৰা আৰু লাষ্ট ডেট হ'ল 7 জুন 2025। এটা এলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি তোমালোকে চাই লোৱা। এলিজিবিলিটি ক্ৰাইটেৰিয়া হ'ল যে তোমালোক SSLC পাছ হ'লেই হ'ব। SSLC পাছ সকলো ষ্টুডেণ্টে আবেদন কৰিব পাৰিবা, কিন্তু ইয়াত এটা কথা কোৱা আছে, ইয়াত পাৰ্চেণ্টেজৰ কথা উল্লেখ আছে, কিন্তু পাৰ্চেণ্টেজটো জেনেৰেল পাৰ্চেণ্টেজ নহয়। পাৰ্চেণ্টেজটো তোমালোকৰ চোৱা হ'ব বিশেষকৈ মেথছ এণ্ড ছায়েন্স সেই দুয়োটাৰে এভাৰেজ পাৰ্চেণ্টেজটো তোমালোকৰ চোৱা হ'ব। এতিয়া চোৱা কেনেকৈ চোৱা হ'ব। কাষ্ট এণ্ড কেটেগৰী ৱাইজ ইয়াত পাৰ্চেণ্টেজ চোৱা হ'ব। যদি জেনেৰেল OBC MOBC হয় তেতিয়াহ'লে তোমালোকৰ মেথমেটিক্স এণ্ড ছায়েন্স এই দুয়োটা ছাবজেক্টত তোমালোকৰ এগ্ৰিগেট যিটো পাৰ্চেণ্টেজ মানে গড় যিটো শতাংশ সেইটো 40% হ'ব লাগিব। ইয়াত প্ৰেক্টিকেল আৰু থিয়ৰী দুয়োখন পেপাৰতে কিন্তু তোমালোক পাছ কৰাও হ'ব লাগিব। নেক্সট আহিলে যদি তোমালোক চিডুল কাষ্টৰ হয় তেতিয়াহ'লে 35% হ'লেই হ'ব। নেক্সট আহিলে চিডুল ট্ৰাইব হ'লে 33% আৰু PWD কেণ্ডিডেটৰ বাবে পাৰ্চেণ্টেজৰ ইয়াত উল্লেখ কৰা নাই। এটা মিনিমাম এজ কিমান চোৱা 31/12/2025 ভিতৰত 16 ইয়াৰ্ছ যদি তোমালোকৰ হৈছে তেতিয়াহ'লে তোমালোকে আবেদন কৰিব পাৰিবা। মেক্সিমাম এজৰ ইয়াত কোনো ধৰণৰ লিমিট নাই। এইটো এবাৰ যথেষ্ট গুৰুত্বপূৰ্ণ হয় ছাত্ৰ-ছাত্ৰীসকলৰ বাবে, যিহেতু আগতে ইয়াত মেক্সিমাম এজ এটা থাকে, এতিয়া সেই এজটো তোমালোকৰ ইয়াত ধৰি দিয়া নাই। মানে BA পাছ কৰা ছাত্ৰ-ছাত্ৰীয়েও ইচ্ছা কৰিলে এই ইঞ্জিনিয়াৰিঙৰ কোৰ্সখিনি কৰিব পাৰা। এপ্লিকেশ্যন ফিজ 300। অনলাইন যিহেতু 19 মে'ৰ পৰা ষ্টাৰ্ট হ'ব আৰু লাষ্ট ডেট হ'ল 7 জুন। যদি তোমালোকে পলিটেকনিকৰ এই কোৰ্সসমূহ কৰিব বিচাৰা তেতিয়াহ'লে আবেদন কৰিবৰ বাবে তোমালোকক PRC লাগিব, লগতে কাষ্ট চাৰ্টিফিকেট লাগিব আৰু লগত তোমালোকৰ মাৰ্কশ্বিট চাৰ্টিফিকেট এইখিনি থাকিব লাগিব। আজি ভিডিঅ'টোৰ জৰিয়তে আমি তোমালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছা কমেণ্ট কৰি জনাবা। আজিলৈ ইমানেই, ধন্যবাদ।